মুজে ইমান ভোক লাগিছে আবেলি সময়ত, আবেলি সময়ত যে মোক কিবা এটা খা খা লাগে পায়। ভণ্টিও কিবা এটা খাবলৈ বিচাৰে আবেলি সময়ত, মই যে কিনো দিওঁ জানো, জলপান এটাও নাই ঘৰখনত। বা মোৰ বৰ ভোক লাগিছে, কিবা এটা খাবলৈ দিয়াচোন। ভণ্টি ঘৰত খাবলৈ একোৱেই নাই, কি খাবি এতিয়া? ঘৰত খাবলৈ একোৱেই নাই নেকি? অঁ অ' বা মেগীকে বনোৱাচোন, মেগী আছে নেকি? মই মেগী খাই বহুত ভাল পাওঁ। ভণ্টি ঘৰত একোৱেই নাই, জলপান এটাও নাই, মেগী পেকেট এটাও নাই। হয় নেকি বাইদেউ, হ'ব একো নাই, নেখাওঁ। ভণ্টি দুখ নকৰিবি, আমাৰ সুখ হ'ব এদিন, আমাৰ ভাল হ'ব। হ'ব দিয়া বাইদেউ, মই একো দুখ কৰা নাই। কিনো খাওঁ, ইমান ভোক লাগিছে নহয়। পইচা 20 টকাত আছিলে, দোকানৰ পৰা মেগী দুপেকেটকে লৈ আহোঁগৈ যাওঁ। যোগেশ্বৰ খুৰা দোকানৰ পৰা মেগী এপেকেটকে লৈ আহিলোগৈ, যাওঁ খাওঁগৈ। ভণ্টি আৰু মোৰ কাৰণে হৈ যাব এপেকেট। ভগৱান, মোৰ চকুহাল কিয় কাঢ়ি ল'লা তুমি? দৃষ্টিহীন কিয় কৰি দিলা মোক? মই একো এটা কৰি খাবও নোৱাৰা হৈছোঁ, বহুত ভোক লাগিছে। এজন আকৌ কোন, কেলে কান্দি আছে? ককা আপুনি কিয় কান্দি আছে এনেকৈ? কোননো, মই অন্ধ দেই, মই চকুৱে নেদেখোঁ আৰু ভোকতে কান্দি আছোঁ আই। আপুনি চকুৰে মনিব নোৱাৰে নেকি? আপুনি নেদেখে নেকি? নেদেখোঁ আই, মোৰ সেই দুৰ্ঘটনা এটা হৈছিলে, তাৰপিছৰ পৰা মোৰ দৃষ্টিশক্তি গুচি গ'ল। ল'ৰাটোৱেও মোক এনেদৰে এৰি দিলে ৰাস্তাত, যি টি য'ত ত'ত খাই জীয়াই থাকোঁ আৰু। বেয়া দুপৰ যদি খাবলৈ কিবা আছে যদি দি থৈ যোৱা। ককা আমিও আপোনাৰ দৰে দুখীয়া মানুহেই, আমি আধ্যবন্ত নহয়, হ'লেও মোৰ হাতত এটা মেগীৰ পেকেট আছে, এইটোকে লওক। আই তেনেকৈ নক'বা, তোমাৰতো দৃষ্টিশক্তি আছে, তুমিতো মোৰ দৰে দুখীয়া নহয়, তুমি ধনী, তোমাৰ চবেই ঠিক আছে, চকু কাণ নাক চব সুস্থ সচলকৈ চলি থাকিব পাৰা, বহুত ধনী তুমি, বুজিছানে? তুমি বহুত ধনী, মইহে দুখীয়া, মোৰ দৃষ্টিশক্তিয়েই নাই, মোৰ একোৱেই নাই। ককা আপুনি নাকান্দিব, আপোনাৰ যাতে ভাল হয় তাৰ কামনা কৰিছোঁ, আৰু এইটো মেগীৰ পেকেট লওক, মোৰ হাতত আৰু আপোনাক দিবৰ বাবে একোৱেই নাই, মই আহোঁ। আই তোমাক বহুত বহুত ধন্যবাদ, মই আশীৰ্বাদ কৰিছোঁ তোমাৰ যাতে ইচ্ছা সপোন সকলোবোৰ পূৰণ হয়। তুমি মনৰ ধনী, তুমি ধনৰ ধনী নহ'লেও তুমি মনৰ ধনী, তোমাৰ মনটো বহুত বহল, যোৱা আই। ঠিক আছে ককা, মই আহিছোঁ। আজি ৰাতি এই পেকেটকে বনাই খাই শুই থাকিব লাগিব, পেটত একো এটা পৰা নাই ৰাতিপুৱাৰ পৰা। বায়ে বোলে মেগী আনিবলৈ গৈছে, মেগী খাবলৈ পাম এতিয়া, বহুত দিনে হ'ল মেগী খাবলৈ পোৱা নাই, বায়ে মেগী খাই বহুত ভাল পায়, ময়ো। ভণ্টি মই মেগী আনিছিলোঁ হয়, কিন্তু ৰাস্তাতে দুখীয়া ককাজনক লগ পালোঁ, তেওঁ কান্দি আছিলে ভোকত, সেইবাবে মই মেগী পেকেটটো ককাজনকে দি থৈ আহিলোঁ। তই কিয় দি থৈ আহিলি? মই ইমান আশা কৰি আছিলোঁ খাম খাম বুলি, দিব নালাগিছিলে। তেনেকৈ নকবি ভণ্টি, ককাজনৰ দৃষ্টিশক্তি নাই, তেওঁ নেদেখে, সেইবাবে তেওঁকো কামো কৰিব নোৱাৰে, কান্দি আছিলে ভোকত, সেইবাবে মই মেগী পেকেটটো তেওঁকে দি আহিলোঁ। কিন্তু এতিয়া আমি কি খাম, মোৰ বহুত ভোক লাগিছে। আমি পনিয়ল খাম, ব'ল বাৰীৰ পিছফালে চুকত এজোপা পনিয়ল আছে নহয়, সেইজোপা লাগিছেনে চাওঁগৈ ব'ল। সেইজোপাত লগাই নাই, মই চাইছিলোঁগৈ নহয় কালি। তেনেহ'লে আমি ৰঙাইকাইদেউ কথানিখনলৈ যাওঁ ব'ল, তাত বগী জামুক লাগি আছে চাগে। অঁ তাত বগী জামুক গছ আছে নহয়, লাগিব পাৰে, ব'ল যাওঁ। আহ দুইজনী যাওঁ। বাইদেউ এইটো ইমান ডাঙৰ মেগী পেকেট, ইমান ডাঙৰ মেগী পেকেট প্ৰথমবাৰ দেখিছোঁ জীৱনত। দুয়ো বাই ভনী ফল মূল বিচাৰি ইয়াত পালাহি, কিন্তু তোমালোকে মোক লৈ যোৱা, তোমালোকে কেতিয়াও মেগী শেষেই নহয়, এইটো পেকেটৰ পৰা তোমালোকে গোটেই জীৱন মেগী খাব পাৰিবা। মোৰ বিশ্বাসেই হোৱা নাই মই সপোন দেখি আছোঁ নে সঁচাকৈ দেখি আছোঁ। বাইদেউ এইটো সঁচাই হয়, কিন্তু ইমান ডাঙৰ মেগী পেকেটটো কেনেকৈ নিওঁ? মই সৰু হৈ যাবও পাৰোঁ, ডাঙৰ হৈ যাব পাৰোঁ, মই দৰকাৰ হ'লে সৰু হৈ যাম এতিয়া। আজি যে তুমি বুঢ়া মানুহজনক সহায় কৰিছিলা, সেইজন কোনো মানুহ নহয়, দেৱতা আছিল, তুমি অৰণ্যৰ পথেৰে গৈছিলা, তোমাক জুখি চাইছিল, তুমি বহুত ভাল ছোৱালী, সেইবাবে তোমালোকক এনেকুৱা যাদুকৰী মেগী এটা তেৱেঁই দিছে।
বাইদেউ ধৰ ধৰ আমি লৈ যাওঁ ৰবা মই সৰু হৈ দিছোঁ চিৰিং বিৰিং চাৰ্বলিং ভূতু ভৱিষ্যত বৰ্তমান বাদলিং মই সৰু হৈ যাওঁ সৰু হৈ গ'লে লৈ যাওঁগৈ লৈ যাওঁগৈ গ'ল ভণ্টি আজিৰ পৰা আমাৰ চিন্তা নাই আৰু যেতিয়াই মন যায় তেতিয়াই মেগী খাব পাৰিম সদায় মেগী খাবলৈ পাম সদায় খাবলৈ পাম বন্ধুসকল বন্ধুটি আজি এইখিনিতে সামৰিছোঁ যদিহে ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই কৰি ল'ব দেই